ইতিহাসত প্ৰথমবাৰ ভাৰতে ৰাছিয়াৰ বিৰুদ্ধে ভোট দিলে, ৰাছিয়াৰ বিৰুদ্ধে গ'ল। এতিয়া ভাৰত আৰু ৰাছিয়াৰ যিটো বন্ধুত্ব আছে, সেই বন্ধুত্ব সম্পৰ্কত ফাট মেলিব নেকি? ভাৰতে ৰাছিয়াৰ বিৰুদ্ধে কিয় গ'ল, ৰাছিয়াৰ বিৰুদ্ধে কিয় ভোট দিলে আৰু ক'ত ভোট দিলে? আহক খবৰটো সম্পূৰ্ণকৈ বুজি লওঁ আৰু নিজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ৰিচেণ্টলি ভাৰতে ৰাছিয়াৰ বিপক্ষে ভোট দিলে। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ টপিকত ৰাছিয়াৰ বিৰুদ্ধে ভাৰতে ভোট দিছে। ক'ত ভোট দিছে? ৱৰ্ল্ড কোৰ্টত। ৱৰ্ল্ড কোৰ্ট মানে দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ। এইটো এটা ৰাষ্ট্ৰসংঘৰ এটা বিভাগ হয়, ৰাষ্ট্ৰসংঘৰ ভিতৰতে থাকে। আৰু ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ মানে এইটো আমাৰ কোৰ্টৰ নিচিনাই। আমাৰ দেশত যেনেকৈ কোৰ্ট চলে বা বেলেগ দেশত যেনেকৈ কোৰ্ট চলে, তাত কেছবোৰ আহে, মীমাংসা হয়। ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল কোৰ্টতো, অৰ্থাৎ ৱৰ্ল্ড কোৰ্টতো, ইণ্টাৰনেশ্যনেল কোৰ্টতো তেনেকুৱা কেছ হয়। কিন্তু তাত সাধাৰণ মানুহৰ কেছ নাহে, তাত দেশবোৰৰ কেছ আহে। বিশ্ব যিকোনো দেশত যদি কিবা অমীমাংসা, কিবা দুখন দেশৰ মাজত যদি কিবা এটা টপিক থাকে অমীমাংসা হোৱা, বা যিকোনো কাৰণত দুখন দেশত যদি বিবাদ হয়, সেই বিবাদ ইণ্টাৰনেশ্যনেল কোৰ্টৰে আনিব পাৰে। আৰু তাত সেই বিবাদৰ পক্ষে বিপক্ষে আলোচনা কৰা হয়। আমাৰ কোৰ্টত যেনেকৈ আছে প্ৰমাণ দিয়া হয়, ঠিক তেনেকুৱা এটা জাজমেণ্ট দিয়া হয়। এই ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচত ভাৰতে ৰাছিয়াৰ বিৰুদ্ধে ভোট দিছে। এতিয়া যদি আপোনাক ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচৰ বিষয়ে কওঁ, ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচৰ হেড অফিচ আছে নেডাৰলেণ্ডত। ইয়াত বৰ্তমান 15 জাজ আছে, আৰু তাৰ ভিতৰত আমাৰ ভাৰতৰো আছে। ইয়াত প্ৰতিনিধিত্ব কৰাটো বৰ সহজ কথা নহয়, এইটো এটা ডাঙৰ কথা এখন দেশৰ কাৰণে। ইয়াত 15 জাজ আছে, আৰু আমাৰ ভাৰতৰ যিজন জাজ আছে সেইজনৰ নাম হ'ল দলবীৰ ভাণ্ডাৰী। তেখেতে 2017 পৰা এই পষ্টত আছে, এই পদবীটোত আছে। পোনপ্ৰথমবাৰ ব্ৰিটেইনে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচৰ পৰা বাহিৰ হৈ আছে। কি কাৰণে? ভাৰতে ব্ৰিটিছক হৰুৱাই 2017 এই ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচত আহিছিলে, মানে ভাৰতৰ জাজ ইয়াত সোমাইছিলে। আগতে সোমাইছিলে, কিন্তু 2017 আকৌ ভোটিং হৈছিলে। সেই ভোটত ভাৰতে ব্ৰিটিছক হৰুৱাই ইয়াত স্থান লাভ কৰিছিল। তো আহোঁ মেইন খবৰটোলৈ। ইউক্ৰেইন চৰকাৰে ৰাছিয়াৰ বিৰুদ্ধে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচত কেছ দিছিলে যে এনেকৈ আক্ৰমণ কৰিছে, আমাৰ ঠাই দখল কৰিছে, তেনেকুৱা কেছ এটা দিছিলে। সেই কেছৰ জাজমেণ্টত ভোট গ্ৰহণ কৰা হৈছিলে। আমাৰ যেনেকৈ কিবা এটা কেছত বিচাৰপীঠ থাকে, যেনেকৈ আপুনি নিউজত শুনিছে যে 5টা বিচাৰপীঠ নাইবা 5জনীয়া বিচাৰপীঠ, 2জনীয়া বিচাৰপীঠ এনেকুৱা নিৰ্ণয় দিলে, এনেকুৱা জাজমেণ্ট কৰিলে, নিউজত পাইছে। তো যেতিয়া এজনতকৈ অধিক হয়, ধৰক 4-5 যদি জাজ বহি যায়, এটা কেছ শুনানি লয়, তেতিয়া সেই 5 জাজৰ ভিতৰত ভোট গ্ৰহণ হ'ব। যাৰ পক্ষত যি ভোট হয় সেইজনে জয় হয়, বা সেইজনৰ সপক্ষে জাজমেণ্টটো যায়। ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচত ৰাছিয়া আৰু ইউক্ৰেইনৰ যিটো কেছ গৈছিলে, সেই জাজমেণ্টৰ সপক্ষে বিপক্ষে ভোট গ্ৰহণ কৰা হৈছিলে। মন কৰিবলগীয়া কথা, তাত ৰাছিয়াৰ জাজো আছিলে, চীনৰো আছিলে। চীন আৰু ৰাছিয়াৰ বাহিৰে সকলো জাজে ৰাছিয়াৰ সপক্ষে ভোট দিছিলে। আমাৰ ভাৰতৰ জাজজনেও ৰাছিয়াৰ সপক্ষে ভোট দিছিলে। চীনে ৰাছিয়াৰ সপক্ষে ভোট দিছিলে। তো চীনে কৈছিলে যে এইটো ৰাছিয়াৰ সপক্ষে ভোট দিছিলে, আক্ৰমণ কৰা, যে আক্ৰমণ কৰাটো বেয়া কাম কৰা নাই। তো ৰাছিয়াতো নিজৰ সপক্ষে ভোট দিবই। এতিয়া কথা হ'ল, চীনে এইবাৰ ডাইৰেক্ট ৰাছিয়াৰ সপক্ষে থিয় দিছে, আৰু ভাৰতে ৰাছিয়াৰ বিপক্ষে এইবাৰ থিয় দিলে। এতিয়া এটা ডাঙৰ প্ৰশ্ন আহিব, ৰাছিয়া আৰু ভাৰতৰ যিটো বন্ধুত্ব আছে সেইটো শেষ হ'ব নেকি? কাৰণ ভাৰতেতো ৰাছিয়াৰ বিপক্ষে থিয় দিলে, বিপক্ষে ভোট দিলে, চীনে ৰাছিয়াৰ সপক্ষে ভোট দিলে। চীনৰ ফ্ৰেণ্ডশ্বিপটো বাঢ়ি যাব ভাৰততকৈ, কিন্তু হয়তো তেনেকুৱা নহয়। কাৰণ আপোনালোকক মই আগতে কৈছোঁ, যেতিয়া UN আৰু UNRC, অৰ্থাৎ ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিল, ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলি, এই তিনিওটাত ভাৰতে নিউক্লিয়েল হৈ আছিলে, মানে ৰাছিয়াৰ বিপক্ষে যোৱা নাছিলে, কিন্তু ইউক্ৰেইনৰ সপক্ষে যোৱা নাছিলে। চীনেও তেনেকুৱা কৰিছিলে, না ৰাছিয়াৰ সপক্ষে থিয় দিছিলে, না ৰাছিয়াৰ বিপক্ষে থিয় দিছিলে, নিউক্লিয়েল হৈ আছিলে। এইটো এটা বেলেগ আছিলে,
তাত এজ এ এখন দেশ পার্টিসিপেট করে বা এখন দেশে তার সিদ্ধান্ত লয়। কিন্তু এইটাই হচ্ছে ইন্টারন্যাশনাল কোর্ট অফ জাস্টিস, মানে এই একটা কোর্ট আদালত হয়। আর সেকেন্ড কথা হয়, চীনের যেটো রাজনীতি আছে তাত কেতিয়াও দেশের সরকার গণতন্ত্র মতে নচলে, গণতান্ত্রিক নহয়। প্রত্যেকটো কথাতে চীন সরকার হাত থাকে। চীনের কোর্টবোৰত যিবিলাক জাজমেন্ট হব এইবিলাক চীনের সরকারের কথা মতে হয়, বা কিছুমান ক্ষেত্রে চীনের সরকারে হাত দিয়ে। কিন্তু আমার ইয়াত কোর্ট সরকার মতে নচলে, কোর্ট সদায় নিজের মতে, জাজমেন্ট সদায় জজের মতে হব, তাত কোনো প্রেসার দিব নোৱাৰে। যেহেতু আমার দেশ গণতন্ত্র, গণতান্ত্রিক দেশ হয়, চীন গণতান্ত্রিক নহয়। সেয়ে বিশ্বত চীনের যাক পদবী থাকিব, যাক উচ্চ স্তরের পদবী থাকিব, লাগিলে ইন্টারন্যাশনাল কোর্ট অফ জাস্টিসের জাজে হোক, সেই জজজন চীনের সরকার মতে চলিব। যেহেতু আমার গণতান্ত্রিক দেশ, আমার যিজন জাজ তাত আছে সেইজনক সরকারে কোনো এটা জাজমেন্টত হস্তক্ষেপ নকরে, নিজের মতে ভোট দিব, নিজে বিবেচনা করে, যেহেতু এটা তাত শপথ খোৱা যায়। আর সেইটো কথা রাশিয়া জানে, রাশিয়া জানে ভাৰতক গণতান্ত্রিক দেশ, তো কোর্টত আদালতত সরকারে কেতিয়াও হস্তক্ষেপ নকরে। তারপরে ইন্টারন্যাশনাল কোর্ট অফ জাস্টিস আর ইউএন দুটা বেলেগ, ইউএনের ভিতরে পড়ে, কিন্তু ইয়ার যাক নিয়ম সেইবিলাক বেলেগ। ইয়াত অপশন নাই, হয়তো আপনি অপেক্ষে ভোট দিব লাগবে, নাইবা বিপক্ষে ভোট দিব লাগবে। ইয়াত আপনি বহিষ্কার করা কোনো তাত অপশন না থাকে। বর্তমান পরিস্থিতিত ডাইরেক্ট রাশিয়ার পক্ষে ভারতে ভোট দিব নয়, এনেকা একটা সময় আহি যায় যে রাশিয়া আর ইউক্রেন দুখনক এখনক মানে ধরব লাগবে, যেটা এই সময় ভারতে ডাইরেক্ট রাশিয়াক হাত দিব নয় বা রাশিয়াক বসাব নয়, সেইভাবে ইউক্রেনের পক্ষে ভোট দিছে। আর যেহেতু আমি কলো যে ভারত সরকারের কোনো হস্তক্ষেপ না থাকে এই জাজমেন্টত, এটা যেহেতু আমার গণতান্ত্রিক দেশ হয়, তো আদালতত হস্তক্ষেপ নলয়, সেয়ে দলবীর ভান্ডারিয়ে নিজের যে জাজমেন্ট দিছে সেই নিজের মতে দিছে, তাত সরকারের কোনো কথা নাই। আর যেতিয়া ভারত সরকারের কথা আইব ইউএন বা ইউএনআরসিত, এতিয়াতো ভারতে রাশিয়ার পক্ষে ঠিয়া দিবই, এক প্রকার পরোক্ষভাবে নহরেও প্রত্যক্ষভাবে নহরেও পরোক্ষভাবে ঠিয়া দিবই।